নমস্কাৰ বন্ধুসকল, মই অমৰ ৰয় আৰু আপোনালোকে চাই আছে আপস্কিল নৰ্থ ইষ্টৰ এটা নতুন এপিসোড। তো আজিৰ যোনটো ভিডিঅ' আমি এই ভিডিঅ'টোত AO ক্লাছেছবিলাক কণ্টিনিউ কৰিম। AO Apdcl Aegcl AO যোনটো ক্লাছেছ আমি অলৰেডি এটা চেপ্টাৰ কমপ্লিট কৰিছিলোঁ, তাৰ কিছুমান কুৱেশ্যনো চাইছিলোঁ আমি লাষ্ট ভিডিঅ'খিনিত। চ' আজিৰ ভিডিঅ'টোত আমি নতুন এটা চেপ্টাৰ ল'ম। চেপ্টাৰটোৰ নাম হৈছে ইন্ট্ৰডাকশ্যন টু ফাইনেন্সিয়েল একাউণ্টিং এণ্ড বুককিপিং। চেপ্টাৰটোত কিছুমান বস্তু আছে যোনবিলাক মোষ্ট ইম্পৰ্টেণ্ট, আপোনালোকৰ থিয়ৰিটিকেল পাৰ্চপেক্টিভত এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট আৰু আহিব পাৰে। তো বলক দেৰি নকৰাকৈ ভিডিঅ'টো চাওঁ আৰু চাওঁ চেপ্টাৰটোত কি আছে। তো আপোনালোকে যিহেতু ভিডিঅ'ত অলৰেডি চাইছে যে প্ৰথম চেপ্টাৰটোৰ প্ৰথম পাৰ্টটো হ'ল বেচিক একাউণ্টিং টাৰ্মছ। চ' বেচিক একাউণ্টিং টাৰ্মছ মানে একাউণ্টছ কৰাৰ আগতে, একাউণ্টছ ষ্টাৰ্ট কৰাৰ আগতে বা একাউণ্টিং প্ৰচেছটো কৰাৰ আগতে কিছুমান টাৰ্মছ, কিছুমান তাতে আহা যোনটো আমি ৰেগুলাৰলি ফেচ কৰি থাকিম, সেই টাৰ্মছবিলাক আমি কি কৰিব লাগিব, জানি থোৱাটো ভাল। চ' আমি কি কৰিম, আমি আজি ইয়াত বেচিক একাউণ্টিং টাৰ্মছখিনি চাম যে কি আছে। চ' বলক চাওঁ। প্ৰথম টাৰ্মটো হ'ল একাউণ্টিং। একাউণ্টিং মানে কি, ঠিক আছে। চ' একাউণ্টিং ইজ দ্য প্ৰচেছ অফ ৰেকৰ্ডিং ফাইনেন্সিয়েল ট্ৰানজেকশ্যনছ। চ' ফাইনেন্সিয়েল ট্ৰানজেকশ্যন মানে এটা বিজনেছত বা এটা ব্যৱসায়ত যিবিলাক লেনদেন হ'ব বা ট্ৰানজেকশ্যনছ হ'ব, লেনদেন মানে ইংলিছত ট্ৰানজেকশ্যনছ বুলি কয়। চ' লেনদেন হ'ব বা ট্ৰানজেকশ্যন হ'ব, সেই লেনদেনৰ হিচাপ কিতাপ যিকেইটা ৰখা হয় তাকে কি বুলি কোৱা হয়, একাউণ্টিং বুলি কোৱা হয়, ঠিক আছে। একাউণ্টিং ইজ দ্য প্ৰচেছ অফ ছামাৰাইজিং, এনালাইজিং এণ্ড ৰিপৰ্টিং দিছ ট্ৰানজেকশ্যনছ। ছামাৰাইজ কৰা মানে ভাগ কৰা। এতিয়া আমি ভাগ কৰা মানে একাউণ্টিঙৰ আমি আগন্তুক ভিডিঅ'খিনিত আমি একাউণ্টিঙৰ কিছুমান ৰুলছ পঢ়িম। তাত আমি চাম যে একাউণ্টিঙৰ যিবিলাক আইটেম আছে, যিবিলাক ট্ৰানজেকশ্যন আছে, সেইবিলাক গোটেইখিনি ট্ৰানজেকশ্যন একে নহয়, তাৰ কিছুমান ভাগ আছে। আৰু এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব একাউণ্টিংটো প্ৰপাৰলি কৰাৰ কাৰণে, কি আমি সেই ট্ৰানজেকশ্যনছখিনি প্ৰপাৰলি বাইফাৰ্গেট কৰিম যে কোনটো ক'ত আহিব, কোনটো কোন হেডত আহিব। এইটো আমি আগন্তুক ভিডিঅ'খিনিত চাম, ফৰৱাৰ্ডত অহা ভিডিঅ'খিনিত চাম। চ' একাউণ্টিং ইজ দ্য প্ৰচেছ ইনক্লুডছ কি ছামাৰাইজিং, এনালাইজিং এণ্ড ৰিপৰ্টিং দিছ ট্ৰানজেকশ্যনছ, ঠিক আছে। ছামাৰাইজ কৰা মানে ভাগ কৰা, কোনটো একাউণ্টিং ট্ৰানজেকশ্যন কোন হেডত যাব, হেডছ অফ একাউণ্টছত যাব। চ' হেডছ অফ একাউণ্টছ আমি পঢ়িম। চ' কোনটো ট্ৰানজেকশ্যন কোনটো হেডছত যাব, সেই বস্তুটো কি বুলি কয়, ছামাৰাইজিং কৰা কয়। তাৰপিছত এনালাইজ কৰা, যে সেই ট্ৰানজেকশ্যনটো আমি একচুৱেলি ৰেকৰ্ড কৰিম নে নকৰিম, কেনেকৈ কৰিম, সেই বস্তুটো এনালাইজ কৰা। চ' ছাপ'জ ফৰ এক্সাম্পল, যদি আমি কাৰোবাক এটা গাড়ী দিছোঁ আৰু তাৰ পৰা এটা নতুন গাড়ী লৈ লৈছোঁ বিজনেছৰ সন্দৰ্ভত, যে এটা গাড়ী, মোৰ পুৰণা এটা গাড়ী আছিল, সেই গাড়ীটো দি দিছোঁ আৰু এটা কি লৈ লৈছোঁ, তাৰ পৰা নতুন গাড়ী এটা লৈ লৈছোঁ। তো যিহেতু তাত কোনো ফাইনেন্সিয়েল মানিটাৰী টাৰ্মছ ইনভলভ নাই, চ' সেই তেনেকুৱা ট্ৰানজেকশ্যনছবিলাক একচুৱেলি একাউণ্টিঙত ৰেকৰ্ড নহয়। চ' এনালাইজ কৰা মানে সেই বস্তুটো চোৱা যে ফাইনেন্সিয়েল ট্ৰানজেকশ্যনছখিনি কোনখিনি ৰেকৰ্ড হ'ব আৰু কোনখিনি ৰেকৰ্ড নহ'ব, ঠিক আছে, সেইটো এনালাইজ কৰা। ছামাৰাইজিং মানে কি, যে ভাগ কৰা ট্ৰানজেকশ্যনছখিনি, যে কোন হেডছ অফ একাউণ্টছত যাব, ঠিক আছে। এণ্ড ৰিপৰ্টিং মই আগতো কৈছিলোঁ, বেচিকেলি আমাৰ একাউণ্টিঙৰ মেইন পাৰপাছ হ'ল 5টা ৰিপৰ্ট বনোৱা। এটা হ'ল প্ৰফিট এণ্ড লছ একাউণ্ট, এটা হ'ল বেলেঞ্চ শ্বীট, এটা হ'ল কি কেছ ফ্ল' ষ্টেটমেণ্ট, এটা হ'ল ষ্টেটমেণ্ট অফ চেঞ্জেছ ইন ইকুইটি, আৰু এটা হ'ল এক্সপ্লেনেটৰী নোটছ টু একাউণ্টছ। সেই 5টা ষ্টেটমেণ্ট বনোৱা, সেই ৰিপৰ্টিং কৰাটো কি বুলি কয়, একাউণ্টিং বুলি কোৱা হয়। চ' একাউণ্টিং প্ৰচেছত কি আহে, প্ৰথমত ছামাৰাইজ কৰা, তাৰপিছত এনালাইজ কৰা, তাৰপিছত ৰিপৰ্ট কৰা, ঠিক আছে। ৰিপৰ্টছ কাক কৰিব, ৰেগুলেটৰ্ছক কৰিব। ৰেগুলেটৰ্ছ মানে কি, সেইটো কুৱেশ্যনো আহিব পাৰে। আৰু ৰেগুলেটৰ্ছ কাক কয়, যোনটো আইনে, আমি যিহেতু প্ৰিভিয়াছ চেপ্টাৰত পঢ়িছিলোঁ
যে কিছুমান আইনে বিজনেছখিনিক ৰেগুলেট কৰে, মানে বিজনেছখিনিৰ ওপৰত কণ্ট্ৰল ৰাখে, ঠিক আছে। যেনেকৈ এটা কোম্পানীৰ ওপৰত কোম্পানীজ এক্ট 2013 ৰেগুলেট কৰে, এটা পাৰ্টনাৰশ্বিপৰ ওপৰত পাৰ্টনাৰশ্বিপ এক্ট 1932 ৰেগুলেট কৰে। চ' তেনেকুৱা সেই আইনখিনিৰ আণ্ডাৰত যিবিলাক অফিচেছ থাকিব, সেই অফিচখিনিক কি বুলি কোৱা হয়, ৰেগুলেটৰ্ছ বুলি কোৱা হয়। আৰু সেই ৰেগুলেটৰ্ছখিনিক ৰিপৰ্ট কৰা আল্টিমেট এইম, একাউণ্টিঙৰ মেইন এইমটো কি, চামাৰাইজ, এনালাইজ এণ্ড ৰিপৰ্টিং ফাইনেন্সিয়েল ট্ৰানজেকশ্যনছ। আৰু এইটো কাক ৰিপৰ্ট কৰা, ৰেগুলেটৰ্ছ এজেঞ্চিজ, সিহঁতক ৰিপৰ্ট কৰা, ঠিক আছে। বুক কিপিং, নেক্সট টাইম হ'ল বুক কিপিং। চ' যিহেতু চেপ্টাৰটোৰ নামেই হ'ল ইন্ট্ৰডাকশ্যন টু ফাইনেন্সিয়েল একাউণ্টিং এণ্ড বুক কিপিং। চ' ফাইনেন্সিয়েল একাউণ্টিং মানে কি, একাউণ্টিং মানে আমি পঢ়িলোঁ। নেক্সট হ'ল বুক কিপিং। বুক কিপিং মানে হ'ল যে যিমানখিনি ট্ৰেনজেকশ্যনছ হ'ব, যিমানখিনি লেনদেন হ'ব, সেই লেনদেনখিনি ৰেকৰ্ড কৰা, বহীত, হিচাপৰ বহীত ৰেকৰ্ড কৰা, ঠিক আছে। বুক কিপিং ইজ দ্য ফাৰ্ষ্ট ষ্টেপ অফ একাউণ্টিং। চ' একাউণ্টিং কৰাৰ আগতে বা ৰিপৰ্টিং কৰাৰ আগতে ফাৰ্ষ্ট ষ্টেপবোৰ হ'ল কি, বুক কিপিং। চ' বুক কিপিং মানে যিমান ট্ৰেনজেকশ্যন, যিমান লেনদেন হ'ব, ডে টু ডে লেনদেন হ'ব এটা ব্যৱসায়ত, সেই লেনদেনখিনি ক'ত কৰা, হিচাপৰ বহীত ৰেকৰ্ড কৰা, বা মানে হিচাপৰ বহীত তোলা বুলিও ক'ব পাৰোঁ। চ' সেইটোক কি বুলি কোৱা হয়, বুক কিপিং। চ' বুক কিপিং কৰিব গ'লে ভেৰাইটিজ বুকছ অফ একাউণ্টছৰ দৰকাৰ হয়। বুকছ অফ একাউণ্টছ, আমি এইটো চেপ্টাৰ এটা পঢ়িম, ছেপাৰেট চেপ্টাৰ, বুকছ অফ একাউণ্টছ। তো বুকছ অফ একাউণ্টছত কি কি আহে, কেছ বুক আহে, লেজাৰ আহে, জাৰ্নেল আহে। চ' চব বস্তু আমি চাম যে তাত এইটো চাবলৈ কেনেকুৱা আৰু এইটো কেনেকৈ ৰেকৰ্ড কৰে, সেইখিনি বস্তু আমি পঢ়িম, ঠিক আছে। তো একাউণ্টিঙৰ কামটো কি, চামাৰাইজ কৰা। কি চামাৰাইজ কৰা, যে কোনটো ট্ৰেনজেকশ্যন কোনটো হেডত যাব, ঠিক আছে। এনালাইজ কৰা, যে কোনটো ট্ৰেনজেকশ্যন ৰেকৰ্ড হ'ব আৰু কোনটো ট্ৰেনজেকশ্যন ৰেকৰ্ড নহ'ব, আৰু ৰিপৰ্ট কৰা। আৰু বুক কিপিঙৰ কামটো কি, ৰেকৰ্ড কৰা, ঠিক আছে। একাউণ্টিঙৰ কামটো কি, ৰিপৰ্ট কৰা, আৰু বুক কিপিঙৰ কামটো কি, ৰেকৰ্ড কৰা, ৰেকৰ্ডিং দ'জ ট্ৰেনজেকশ্যনছ ইন দ্য বুকছ, ঠিক আছে। নেক্সট হ'ল ফাইনেন্সিয়েল ইয়াৰ। ফাইনেন্সিয়েল ইয়াৰ কাক কয়, এটা বছৰত যোনটো ইয়াৰ আহে 1 জানুৱাৰী টু 31 ডিচেম্বৰ, ডেট ইজ কল্ড কেলেণ্ডাৰ ইয়াৰ। আৰু যোনটো হিচাপৰ বহি ৰখা হয়, সেইটোক কয় ফাইনেন্সিয়েল ইয়াৰ, হুইচ ষ্টাৰ্টছ ফ্ৰম 1 এপ্ৰিল অফ এনি ইয়াৰ এণ্ড ফল'য়িং 31 মাৰ্চ, ঠিক আছে। চ' আমাৰ এইটো বছৰ যোনটো চলি আছে, এইটো 1 এপ্ৰিল 2024 পৰা ষ্টাৰ্ট হৈছে, আৰু এণ্ড হ'ব কেতিয়া বুকছ 31 মাৰ্চ 2025, ডেট ইজ ফাইনেন্সিয়েল ইয়াৰ বুলি কয় সেইটো, ঠিক আছে। চ' ইন ইণ্ডিয়া দিছ 1 year পিৰিয়ড ষ্টাৰ্ট ফ্ৰম 1 এপ্ৰিল এণ্ড এণ্ডছ অন 31 মাৰ্চ, অ'কে, ঠিক আছে। কোম্পানী মানে কি, নেক্সট কোম্পানী মানে অলৰেডি আমি বহিছোঁ যে কোম্পানী এটা এনেকুৱা মানে গ্ৰুপ অফ পিপলৰ য'ত বৰ্ড অফ ডাইৰেক্টৰে যোনটো ৰেগুলেট কৰে, আৰু কোম্পানীজ এক্ট 2013 আণ্ডাৰত ৰেগুলেট হয়। আৰু লগতে ছেকশ্যন 2 ছাবছেকশ্যন 20 কোম্পানীৰ ডেফিনেশ্যনটো দিয়ে। সেইটোৱে কি কয়, কোম্পানী যোনটো কোম্পানীজ এক্ট 2013 আণ্ডাৰত ৰেজিষ্ট্ৰেশ্যন হৈছে, তাকে কোম্পানী বুলি কোৱা হয়, ঠিক আছে। চ' কোম্পানী বহুত টাইপৰ হ'ব পাৰে। এটা হ'ল, এইটো নোট কৰি ল'ব পাৰে, পাব্লিক কোম্পানী, প্ৰাইভেট কোম্পানী, 1% কোম্পানী, স্মল কোম্পানী, ডৰমেণ্ট কোম্পানী, ছেকশ্যন 8 কোম্পানী, ঠিক আছে। এনেকুৱা ভেৰিয়াছ টাইপৰ কি হ'ব পাৰে, কোম্পানী হ'ব পাৰে, ঠিক আছে। নেক্সট হ'ল পাৰ্টনাৰশ্বিপ কি, য'ত 2জন বা তাতকৈ অধিক মানুহ লগ লাগি এটা বিজনেছ ৰান কৰে, তাকে পাৰ্টনাৰশ্বিপ বুলি কোৱা হয়। এই বিজনেছখিনিক কোনে ৰেগুলেট কৰে, পাৰ্টনাৰশ্বিপ এক্ট 1932। ৰেগুলেট কৰা মানে যেতিয়া মই ৰেগুলেট ৱৰ্ডটো ইউজ কৰিম, তাৰমানে কোনটো আইন তাত এপ্লিকেবল হয়, ঠিক আছে। পাৰ্টনাৰশ্বিপ এক্ট 1932 এণ্ড দেন লিমিটেড লাইবিলিটি পাৰ্টনাৰশ্বিপ এক্ট বুলিও এটা আছে, সেইটো এপ্লিকেবল হয়, ঠিক আছে। নেক্সট হ'ল প্ৰপাৰ্টিশ্বিপ বিজনেছ মানে কি, যোনটো ছিংগল পাৰ্চন, চ'ল প্ৰপাৰ্টিৰ এজন মালিক থাকে, 2জন বা তাতকৈ বেছি নাথাকে, এজন মালিক থাকে, ঠিক আছে। নন প্ৰফিট অৰ্গেনাইজেশ্যন এনেকা সংস্থা যোনটো কি প্ৰফিটৰ কাৰণে কাম নকৰে, যোনটো মেইন কাম হ'ল ছ'চাইটিক ছাৰ্ভিচ দিয়ে, যেনেকৈ NGO, ছেল্ফ হেল্প গ্ৰুপছ, এইবিলাক, ঠিক আছে। তো তেওঁলোকক কোনে ৰেগুলেট কৰে, মই আগতে কৈছিলোঁ ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্ট 1980 বুলি আছে, সেইটোৱে ৰেগুলেট কৰে। আৰু লগতে ছেকশ্যন 8 কোম্পানীও তেনেকুৱা টাইপৰো কাম কৰে, যেনেকুৱা
এই NGOবিলাকে কৰে বা নন প্ৰফিট অৰ্গেনাইজেশ্যনবিলাকে কৰে, ঠিক আছে। চ' বুকছ অফ একাউণ্টছ মানে কি? বুকছ অফ একাউণ্টছ মানে হিচাপৰ বহি, য'ত ট্ৰেনজেকশ্যনছ বা লেনদেনবিলাক ৰেকৰ্ড কৰা হয়, য'ত বুক কিপিং কৰা হয়। সেই বুকছবিলাককে কি বুলি কোৱা হয়? বুকছ অফ একাউণ্টছ বুলি কোৱা হয়, ঠিক আছে। বুকছ অফ একাউণ্টছ, প্ৰাইমেৰী বুকছ অফ একাউণ্টছ, ছেকেণ্ডেৰী বুকছ অফ একাউণ্টছ, য'ত ভেৰাইটিজ টাইপৰ বুকছ আহে, যেনেকৈ কেছ বুক, জাৰ্নেল, লেজাৰ, পাৰ্চেজ বুক, চেলছ বুক, ঠিক আছে। চ' বেংক বুক, চ' গোটেইখিনি বস্তু বুকছ অফ একাউণ্টছ বুলিয়ে কয়, য'ত আমি লেনদেনৰ হিচাপখিনি কি কৰিম? ৰেকৰ্ড কৰিম, ঠিক আছে। ট্ৰেনজেকশ্যন, নেক্সট ৱৰ্ড হ'ল ট্ৰেনজেকশ্যন। ট্ৰেনজেকশ্যন মানে কি? ট্ৰেনজেকশ্যন মানে যেতিয়া বায়াৰ আৰু চেলাৰৰ মাজত এটা এগ্ৰিমেণ্ট হয় কিনা বেচা, ঠিক আছে। যেতিয়া বায়াৰ আৰু চেলাৰৰ মাজত এটা এগ্ৰিমেণ্ট হয় কি কৰা? কিনা বেচাৰ। কিহৰ বিনিময়ত? পইচাৰ বিনিময়ত, টকাৰ বিনিময়ত। চ' a transaction is a complete agreement between a buyer and seller to exchange goods services in return of money, ঠিক আছে। চ' পইচাৰ বিনিময়ত এটা বায়াৰ আৰু চেলাৰৰ মাজত যিটো লেনদেন হয় কিনা বেচা কৰাৰ, তাকে কি বুলি কোৱা হয়? ট্ৰানজেকশ্যনছ বুলি কোৱা হয়। যদি পইচা ইনভলভ নাথাকে তেনেহ'লে তাক বাৰ্টাৰ বুলি কোৱা হয়, বাৰ্টাৰ ছিষ্টেম বুলি কোৱা হয়, ঠিক আছে। ইভেণ্টছ মানে ইভেণ্টছটো আমি এনেকৈ ক'ব পাৰোঁ। ছাপ'জ এটা ঘটনা যোনটো ট্ৰেনজেকশ্যনছ নহয় কিন্তু বিজনেছত ইম্পেক্ট কৰে, যোনটো ট্ৰেনজেকশ্যন নহয় কিন্তু বিজনেছত ইম্পেক্ট কৰে। ছাপ'জ ফৰ এক্সাম্পল এটা কোম্পানী আছে, কোম্পানীৰ এটা গোডাউন আছে, ঠিক আছে। এতিয়া ছাপ'জ শ্বাওমিৰে এটা গোডাউন আছে, ছাপ'জ তাত মোবাইল ষ্টক কৰি থৈছে, ঠিক আছে। চ' সেই গোডাউনখনত যদি জুই লাগি যায়, ডেট ইজ এন ইভেণ্ট, বিকজ তাত কি হ'ব? ষ্টকৰ লছ হ'ব, বিজনেছত লছ হ'ব শ্বাওমিৰ। এইটো ট্ৰেনজেকশ্যন কিয় নহয়? কাৰণ ট্ৰেনজেকশ্যনক মই কি কৈছিলোঁ? যোনটো ঘটনা, যোনটো মানে যোনটো আপোনাৰ এটা এগ্ৰিমেণ্ট বিটুইন বায়াৰ এণ্ড চেলাৰ ইন টাৰ্মছ টু এক্সচেঞ্জ গুডছ এণ্ড ছাৰ্ভিচেছ ইন টাৰ্মছ অফ মানি। এটা বায়াৰ আৰু চেলাৰৰ মাজত কি থাকিব লাগিব? ট্ৰেনজেকশ্যন থাকিব লাগিব, এগ্ৰিমেণ্ট থাকিব লাগিব, আৰু লগতে কি থাকিব লাগিব? মানিটাৰী টাৰ্ম থাকিব লাগিব। তাক আমি কি বুলি ক'ম? ট্ৰেনজেকশ্যনছ বুলি ক'ম। কিন্তু ইভেণ্টত তেনেকৈ একো নাই, বায়াৰ চেলাৰ নাই। এটা ঘটনা যোনটোৱে বিজনেছত ইম্পেক্ট কৰে তাকে ইভেণ্ট বুলি কোৱা হয়। ফৰ এক্সাম্পল যদি কোনো বিজনেছৰ জুই লাগি পেলাই কি হৈছে? ষ্টক চব জ্বলি গৈছে, চ' ডেট ইজ অলছ' এ ইভেণ্ট, ঠিক আছে। নেক্সট হ'ল একাউণ্টিং ৰিপৰ্টছ। একাউণ্টিং ৰিপৰ্টছ আমি অলৰেডি পঢ়িছোঁ। মেইন একাউণ্টিং ৰিপৰ্টছ 5টা আছে: প্ৰফিট এণ্ড লছ একাউণ্ট, বেলেঞ্চ শ্বীট, ফাণ্ড ফ্ল', কেছ ফ্ল', নোটছ টু একাউণ্টছ, এণ্ড দেন ষ্টেটমেণ্ট অফ চেঞ্জ ইন ইকুইটি, এইকেইটা, ঠিক আছে। নেক্সট হ'ল প্ৰভিজন। প্ৰভিজন মানে কি? কেতিয়াবা কি হয়, আমি যেতিয়া হিচাপ ৰেকৰ্ড কৰোঁ, কিছুমান বস্তু আমি কি কৰিব লাগে? আমাৰ তাত কোনো মানে মানিটাৰী ট্ৰেনজেকশ্যন নাথাকে, কিন্তু আমি মানিটাৰী ট্ৰেনজেকশ্যন এটা এষ্টিমেট কৰিব লাগে, ঠিক আছে। ফৰ এক্সাম্পল মই এনেকৈ ক'ব গৈ আছোঁ। ফৰ এক্সাম্পল ছাপ'জ আমি এটা কিনা বেচাৰ এগ্ৰিমেণ্ট কৰিছোঁ। মিষ্টাৰ এ এণ্ড মিষ্টাৰ বি, এজন বায়াৰ, এজন চেলাৰ, ঠিক আছে। চ' যোনে চেল কৰিছে তেওঁৰ কি মানে তেওঁৰ কনচাৰ্ণটো কি থাকিব? যোনে চেল কৰিছে, যোন চেলাৰ, তেওঁৰ কনচাৰ্ণটো থাকিব যে যোনটো বস্তু আমি চেল কৰিছোঁ তাৰ এগেইনষ্টত আমি পইচাটো বায়াৰৰ পৰা ল'ব লাগে। কিন্তু এনেকুৱাও হয় যে কি হয়, কিছুমান বায়াৰে পইচাই নিদিয়ে, ঠিক আছে। যেনেকৈ ফ্লিপকাৰ্ট পে' লেটাৰৰ মানুহখিনি, বহুত মানুহ আছে ফ্লিপকাৰ্ট পে' লেটাৰক পইচাই নিদিয়ে। গতিকে ফ্লিপকাৰ্ট পে' লেটাৰ এতিয়া বনে কৰি দিছে, ঠিক আছে। চ' এতিয়া ফ্লিপকাৰ্টে কি কৰিব লাগিব? এটা এষ্টিমেট লগাব লাগিব যে কিমান মানুহে আমাৰ পইচা নিদিয়ে, আৰু সেই এষ্টিমেশ্যনটো কি কৰিব লাগিব? বিজনেছত ৰেকৰ্ড কৰিব লাগিব যে মই পে' লেটাৰত ছাপ'জ মাল বেচিছিলোঁ 1 কোটি টকা, কিন্তু দেখা গ'ল তাত 20 লাখ টকা বা 30 লাখ টকা থকা কনজিউমাৰে
বা কাষ্টমাৰে আমাৰ পইচাই নিদিয়ে চ' ডেট ইজ কল এষ্টিমেট যে আমাৰ কিমান লছ হ'ব বা লছ হ'ব পাৰে ফিউচাৰত তাৰ এটা মানে এমাউণ্ট এছাৰ্টেন কৰা লাইবিলিটি এছাৰ্টেন কৰা যে এই পইচাটো আমি নাপাম ঠিক আছে এষ্টিমেট কৰা তাকে কি বুলি কোৱা হয় provision বুলি কোৱা হয় তো প্ৰেজেণ্ট লাইবিলিটি অফ আনচাৰ্টেন এমাউণ্ট হুইচ কেন বি মেজাৰ্ড বাই ইউজিং ছাবষ্টেঞ্চিয়েল ডিগ্ৰী অফ এষ্টিমেশ্যন ছাবষ্টেঞ্চিয়েল ডিগ্ৰী অফ এষ্টিমেশ্যন হ'ব লাগিব ছাবষ্টেঞ্চিয়েল মানে একদম অলপ একুৰেট মানে হ'ব লাগিব ঠিক আছে নেক্সট হ'ল ডেটৰ্ছ কি কাক কয় যাৰ পৰা আমি পইচা পাবলগীয়া থাকে তাক ডেটৰ্ছ কয় আৰু যাক আমি পইচা দিবলগীয়া থাকে তাক কি বুলি কয় ক্ৰেডিটৰ্ছ বুলি কয় চ' এইকেইটা ডেফিনেশ্যন আমি অলপ পঢ়ি ল'লোঁ যাতে আমাৰ ফিউচাৰত যেতিয়া মই ডেটৰ বুলি ক'ম আপোনালোকে চবে গম পাব যে ইয়াৰ পৰা আমি পইচা পাবলগীয়া আছে আৰু যদি আমি কাৰোবাক ক্ৰেডিটৰ বুলি মই কওঁ তেনেহ'লে আপোনালোকে ফিল কৰিব তাক আমি পইচা কি আছে দিবলগীয়া আছে ঠিক আছে চ' এইকেইটা ডেফিনেশ্যন পঢ়িলোঁ প্ৰথম পঢ়িলোঁ বুক একাউণ্টিং বুক কিপিং এণ্ড দেন ফাইনেন্সিয়েল ইয়াৰ মানে কি দেন কোম্পানী মানে কি পাৰ্টনাৰশ্বিপ মানে কি প্ৰপাৰ্টিশ্বিপ কাক কয় এণ্ড নন প্ৰফিট অৰ্গেনাইজেশ্যন কাক কয় বুকছ অফ একাউণ্টছ মানে কি ট্ৰেনজেকশ্যনছ মানে কি ইভেণ্টছ মানে কি ট্ৰেনজেকশ্যনছ এণ্ড ইভেণ্টছৰ ভিতৰত ডিফাৰেঞ্চ আছে মনত ৰাখিব ট্ৰেনজেকশ্যন মানে চেলাৰ আৰু বায়াৰৰ মাজত এটা এগ্ৰিমেণ্ট হ'ব লাগিব ইন টাৰ্মছ অফ মানি নাথাকিলে তাক কি বুলি ক'ম বাৰ্টাৰ বুলি ক'ম নেক্সট ইভেণ্ট মানে কি এনেকুৱা এটা ঘটনা যোনটো বায়াৰ আৰু চেলাৰৰ মাজত একো হোৱা নাই কিন্তু বিজনেছক ইম্পেক্ট কৰিব পাৰে ঠিক আছে নেক্সট হ'ল ভাউচাৰ্ছ বুলি আছে ভাউচাৰ মানে এনেকুৱা এটা ডকুমেণ্ট য'ৰ পৰা আমি একাউণ্টিং ইনফৰমেশ্যন এক্সট্ৰেক্ট কৰোঁ এনেকুৱা এটা ডকুমেণ্ট য'ৰ পৰা আমি একাউণ্টিং ইনফৰমেশ্যন এক্সট্ৰেক্ট কৰোঁ ইট ইজ এ চ'ৰ্চ অফ একাউণ্টিং ইনফৰমেশ্যন ঠিক আছে কোৱেশ্যন আহিব পাৰে হুইচ অফ দ্য ফলোয়িং ইজ এ চ'ৰ্চ অফ একাউণ্টিং ইনফৰমেশ্যন ভাউচাৰ এটা হ'ব ভাউচাৰ বেংক ষ্টেটমেণ্ট এইবিলাক হ'ল চ'ৰ্চ অফ একাউণ্টিং ষ্টেটমেণ্ট ঠিক আছে নেক্সট একাউণ্টিং ৰিপৰ্টছ মই অলৰেডি কৈছোঁ একাউণ্টিং ৰিপৰ্টছ মানে কি নেক্সট প্ৰভিশ্যনছ মানে প্ৰেজেণ্ট এনেকুৱা এটা এমাউণ্ট যোনটো আমাৰ লছ হ'ব পাৰে আৰু সেইটো এছাৰ্টেন কৰাটোকে কি বুলি কয় প্ৰভিশ্যন বুলি কয় ডেটৰ ক্ৰেডিটৰ মানে যাৰ পৰা আমি পইচা পাবলগীয়া আছে তাক আমি ডেটৰ বুলি কওঁ আৰু যাক দিবলগীয়া আছে তাক আমি ক্ৰেডিটৰ বুলি কওঁ চ' এইখিনি আছিল ডেফিনেশ্যন এই চেপ্টাৰ ঠিক আছে নেক্সট হ'ল ষ্টেটাছ অফ বিজনেছ এণ্টিটি এণ্ড নিডছ অফ একাউণ্টিং এণ্ড ব্ৰাঞ্চেছ অফ একাউণ্টিং ঠিক আছে আচ্ছা এইটো আমি অলৰেডি পঢ়িছোঁ তথাপিও অলপ কৈ দিওঁ প্ৰপাৰ্টিশ্বিপ কি তাত ৰেগুলেশ্যন ইম্পেক্ট কৰে ইনকাম টেক্স এক্ট কৰে GST এক্ট কৰে পাৰ্টনাৰশ্বিপ এক্ট কৰে ঠিক আছে প্ৰপাৰ্টিশ্বিপ বিজনেছত বা পাৰ্টনাৰশ্বিপ বিজনেছত কোম্পানীক কোনে ৰেগুলেট কৰে কোম্পানীজ এক্ট 2013 ঠিক আছে এণ্ড নন প্ৰফিট অৰ্গেনাইজেশ্যনক কোনে কৰে ছেকশ্যন 8 অফ কোম্পানীজ এক্ট 2013 অৰ ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্ট 1980 ঠিক আছে চ' সেইখিনি বস্তু কি আমাৰ ৰেগুলেশ্যন ঠিক আছে যে কিয় দৰকাৰ পৰে কাৰণ এই আইনখিনিয়ে এই বিজনেছখিনিক ৰেগুলেট কৰে সেইকাৰণে একাউণ্টিং দৰকাৰ পৰে আমি এইটো অলৰেডি পঢ়িছোঁ ঠিক আছে নেক্সট হ'ল এই পৰ্চনটো মষ্ট ইম্পৰ্টেণ্ট ছিষ্টেম অফ একাউণ্টিং ঠিক আছে ছিষ্টেম অফ একাউণ্টিঙত কি আহে ছিষ্টেম অফ একাউণ্টিঙত দেয়াৰ আৰ বেচিকেলি টু ছিষ্টেম অফ একাউণ্টিং বুজিব নাও বহুতে হয়তো ভাবি আছে যে একাউণ্টিং ক'ৰ টপিক যোনটো আছে তাত অনলি থিয়ৰী আছে তেনেকুৱা নহয় থিয়ৰী নহয় প্ৰেক্টিকেলো আছে বাট প্ৰেক্টিকেলকেইটা কৰাৰ আগত আমি থিয়ৰীখিনি জানিব লাগিব বিকজ প্ৰেক্টিকেলত যদি কিবা এটা টাৰ্ম আহে টাৰ্মটোৰ যদি আমি থিয়ৰিটিকেল মিনিংটোৱে নাজানো আমি প্ৰব্লেমটো ছল্ভ কৰিব নোৱাৰিম অ'কে চ' আপোনালোকে এইটো নাভাবিব যে অনলি থিয়ৰী আছে ইয়াত প্ৰেক্টিকেলো আছে আমি প্ৰেক্টিকেলো ইয়াত ছল্ভ কৰিম হয়তো এক্সামৰ কাৰণে চব টাইপৰ প্ৰেক্টিকেল নালাগে কিছুমান সৰু বস্তু আছে কেলকুলেশ্যনছ এইবিলাক এক্সামত আহিব পাৰে চ' আমি এইখিনি কৰিম ঠিক আছে চ' ইয়াত নেক্সট টপিকটো হ'ল ছিষ্টেম অফ একাউণ্টিং মানে কি দেয়াৰ আৰ বেচিকেলি টু ছিষ্টেম অফ একাউণ্টিং ছিংগল এণ্ট্ৰি ছিষ্টেম এণ্ড ডাবল এণ্ট্ৰি ছিষ্টেম ঠিক আছে ছিংগল এণ্ট্ৰি ছিষ্টেমত কি হয় য'ত অনলি ওৱান এছপেক্ট আচ্ছা ফৰগেট ইট প্ৰথমত মই এটা কথা বুজাওঁ মই কৈছিলোঁ এটা ট্ৰেনজেকশ্যন মানে কি এটা ট্ৰেনজেকশ্যন মানে এটা বায়াৰ এণ্ড চেলাৰৰ মাজত এগ্ৰিমেণ্ট হৈছে ইন টাৰ্মছ অফ মানি ঠিক আছে এতিয়া ফৰ এক্সাম্পল মই এজন বায়াৰৰ লগত মানে মোবাইল কিনাৰ এটা এগ্ৰিমেণ্ট কৰিছোঁ যে মই এজন বায়াৰ চেলাৰৰ পৰা মোবাইল কিনিম ঠিক আছে চ' আই এম দ্য বায়াৰ দেট পাৰ্চন ইজ দ্য চেলাৰ ঠিক আছে
সো একাউণ্টিং যোনটো আছে অলৱেজ সেলাৰ পাৰ্সপেক্টিভত হয়, সেলাৰ পাৰ্সপেক্টিভত হয়, বিকজ সেলাৰৰ এম কি থাকে, প্ৰফিট কৰা, ঠিক আছে। আচ্ছা, এতিয়া মই অমৰ ৰয় মই যদি ফাৰ্দাৰ বস্তুটো কিনি আনি ফাৰ্দাৰ সেল কৰি দিওঁ, দেন ময়ো সেলৰ হৈ যাম, ঠিক আছে। চ' একাউণ্টিং বস্তুটো সদায় কাৰ পাৰ্সপেক্টিভ দি চাব লাগে, সেলাৰৰ পাৰ্সপেক্টিভ দি চাব লাগে, ঠিক আছে। মই যদি পাৰ্চনেল ইউজৰ কাৰণে ৰাখোঁ মোবাইলটো, দেন সেই মোবাইলটোৰ মোৰ একাউণ্টিঙত কোনো কাম নাই, বিকজ ইট ইজ এ পাৰ্চনেল এছেট, ঠিক আছে। কিন্তু কথাটো হ'ল যে আপোনাৰ যোনে সেল কৰিছে তেওঁৰ কাৰণে এইটো পাৰ্চনেল এছেট নহয়, তেওঁৰ কাৰণে এইটো বিজনেছ এছেট হয়, বিজনেছ ষ্টক হয়, ঠিক আছে। চ' একাউণ্টিং সেই সেলাৰজনে কৰিব। নাও মই এনেকৈ ক'ব পাৰোঁ, সেই সেলাৰজনে দুই টাইপত একাউণ্টিং কৰিব পাৰে, ঠিক আছে। যোনে মোক মোবাইলটো বেচিছে, সেই সেলাৰজনে, সেই বিক্ৰেতাজনে মোক দুই টাইপত তেওঁৰ বুকছ অফ একাউণ্টছ বা হিচাপৰ বহীটো মেইনটেইন কৰিব পাৰে, ঠিক আছে। এটা হ'ল ছিংগল এণ্ট্ৰি ছিষ্টেম, ঠিক আছে, ছিংগল এণ্ট্ৰি ছিষ্টেম। চ' ছিংগল এণ্ট্ৰি ছিষ্টেমত সেই সেলাৰজনে কি কৰিব, খালি এইটো লিখি ৰাখিব যে মই অমৰৰ পৰা পইচা পাইছোঁ, অনলি ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনছটো মানে মানিটাৰী এমাউণ্টটো ৰেকৰ্ড কৰিব, ঠিক আছে। যে মই অমৰৰ পৰা 10,000 টকা পাইছোঁ ফৰ চেলিং এই চেমচাং গেলেক্সি মোবাইল, ঠিক আছে। চ' এনেকুৱা টাইপ, চ' দেট ইজ কল্ড ছিংগল এণ্ট্ৰি। অনলি এটা বস্তু ৰেকৰ্ড কৰিছে যে কিমান টকা পাইছে। কিন্তু ইয়াত আৰু এটা এংগেল আছে, ঠিক আছে, আৰু এটা এংগেল আছে। সেইটো হ'ল তেওঁ পইচা পাইছে, কিন্তু তেওঁৰ হাতৰ পৰা তেওঁৰ যিটো বিজনেছৰ ষ্টক আছে, সেই ষ্টকটো ওলাই গৈছে, তেওঁৰ মোবাইলৰ ষ্টকৰ পৰা এটা মোবাইল ওলাই গৈছে, ঠিক আছে। সেই এছপেক্টটো যদি তেওঁ ৰেকৰ্ড কৰে আৰু লগতে মানিটাৰী এছপেক্টটো ৰেকৰ্ড কৰে যে মোৰ ষ্টকৰ পৰা এটা মোবাইল ওলাই গৈছে, মোৰ ষ্টক কমিছে আৰু মোৰ তাত পইচা আহিছে, মোৰ পইচা বাঢ়িছে। চ' আমি দুটা এছপেক্ট পালোঁ। আৰু এই ছিষ্টেমটোকে কি বুলি কয়, ডাবল এণ্ট্ৰি ছিষ্টেম বুলি কয়, য'ত দুটা এছপেক্ট ৰেকৰ্ড কৰা হয় হিচাপৰ বহীত। মই কি ক'লোঁ, মই চিম্পল কৈছোঁ, যদি যোনে সেল কৰি আছে তেওঁ যদি অনলি সেল কৰি কিমান পইচা পাইছে সেই বস্তুটো ৰেকৰ্ড কৰে, ঠিক আছে। এটা ছাইড ৰেকৰ্ড কৰিছে যে মই পইচা কিমান পাইছোঁ, দেট ইজ কল্ড ছিংগল এণ্ট্ৰি ছিষ্টেম। কিন্তু সেই সেলাৰজনে যদি এনেকৈ ৰেকৰ্ড কৰে যে মই পইচা কিমান পাইছোঁ আৰু মোৰ হাতৰ পৰা কি ওলাই গৈছে, ঠিক আছে, তো সেইটোক কয় ডাবল এণ্ট্ৰি ছিষ্টেম, বিকজ তাত দুইটা বস্তু ৰেকৰ্ড কৰিছে। এটা হ'ল ষ্টকৰ পৰা কিমান মাল ওলাই গ'ল, আৰু 2 নম্বৰত কি মোৰ তাত পইচা কিমান আহিছে। চ' দুটা বস্তুৱে ৰেকৰ্ড কৰা হয়, ঠিক আছে। চ' এইটোক কয় ছিংগল এণ্ট্ৰি ছিষ্টেম। ছিংগল এণ্ট্ৰি ছিষ্টেম মানে কি, অনলি ওৱান এছপেক্ট অফ ট্ৰেনজেকশ্যন ইজ ৰেকৰ্ডেড, ওৱান এছপেক্ট, ওৱান ছাইড। কিন্তু ট্ৰেনজেকশ্যনটো দুটা ছাইড আছিলে, এটা ছাইড হ'ল মোৰ সেলাৰজনে পইচা পাইছে, আৰু এটা ছাইড হ'ল সেলাৰজনৰ ষ্টকৰ পৰা এটা মোবাইল ওলাই গৈছে, ঠিক আছে। চ' সেই তেওঁ কি কৰিছে, তেওঁ অনলি পইচা পোৱাটোহে ৰেকৰ্ড কৰিছে, ষ্টক ওলাই যোৱাটো ৰেকৰ্ড কৰা নাই। চ' দেট ইজ কল্ড ইট ইজ এ ছিংগল এণ্ট্ৰি ছিষ্টেম, যে এটা এছপেক্ট ৰেকৰ্ড কৰিছে। কিন্তু যদি দুইটা এছপেক্টে ৰেকৰ্ড কৰিছে, যে দুইটা এছপেক্টে হিচাপৰ বহীত লিখিছে, দুটা বেলেগ বেলেগ হিচাপৰ বহীত, এটা ষ্টকৰ বহীত লিখিছে মোৰ এটা ষ্টকৰ মাল ওলাই গ'ল, আৰু পইচা পোৱাৰ বহীত লিখিছে যে মোৰ পইচা আহিছে 10,000 টকা। চ' দেন সেইটোক আমি কি বুলি ক'ম, ডাবল এণ্ট্ৰি ছিষ্টেম বুলি ক'ম, ঠিক আছে। ডাবল এণ্ট্ৰি ছিষ্টেমৰ এটা ফেমাছ ফৰ্মুলা আছে, এছেট ইজ ইকুৱেল টু লাইবিলিটি প্লাছ ইকুইটি। এইটো বেলেঞ্চ শ্বীট বনোৱাৰ ফৰ্মুলা। আপোনালোকে বৰ্তমান ফৰ্মুলাটো মনত ৰাখক, এছেট ইজ ইকুৱেল টু লাইবিলিটি প্লাছ ইকুইটি। আমি পিছত এইটো ফাৰ্দাৰ যেতিয়া আমি বেলেঞ্চ শ্বীটৰ চেপ্টাৰত আহিম, তেতিয়া আমি ফাৰ্দাৰ এইটো কি কৰিম, ডিটাৰমাইন কৰিম কি আছে কি নাই। বাট ডাবল এণ্ট্ৰি ছিষ্টেমৰ এটা ফৰ্মুলা আছে, এছেট ইজ ইকুৱেল টু সম্পত্তি ইজ ইকুৱেল টু লাইবিলিটি প্লাছ ইকুইটি অৰ কেপিটেল বুলিও আমি ক'ব পাৰোঁ, ঠিক আছে, দুটা ইকুইটি অৰ কেপিটেল, ঠিক আছে। চ' এইটো কেতিয়াবা কুৱেশ্যন আহে এক্সামত, যে এছেট ইজ ইকুৱেল টু হোৱাট, লাইবিলিটি প্লাছ ইকুইটি বা কেপিটেল, ঠিক আছে। আচ্ছা, ডাবল এণ্ট্ৰি ছিষ্টেমৰ আণ্ডাৰত দুটা ঠিক আছে, দুটা কি থাকে, ছিষ্টেম থাকে, ঠিক আছে। ডাবল এণ্ট্ৰি ছিষ্টেমৰ আণ্ডাৰত কি থাকে, দুটা
আপোনাৰ ৰেকৰ্ড কৰাৰ বেচিছ থাকে। এটা হ'ল কেছ বেচিছ। কেছ বেচিছ মানে যে যোনখিনি ট্ৰেনজেকশ্যনছত যোনখিনি লেনদেনত কেছে এফেক্ট কৰি আছে তাকহে আমি ৰেকৰ্ড কৰোঁ, ঠিক আছে। ফৰ এক্সাম্পল মই বেংকত টকা জমা দিছোঁ, বিজনেছৰ চেল কৰি পেলাই টকাটো বেংকত জমা দিছোঁ, ঠিক আছে। চ' মোৰ হাতৰ পৰা কেছ ওলাই গৈছে আৰু বেংকত গৈছে। চ' দুটাই কি আছে মানে কেছৰে ইম্পেক্ট হৈ আছে, ঠিক আছে। মোৰ কেছ কমি গৈছে, লগতে বেংকটো কি হৈছে বাঢ়ি গৈছে। তো দুটা বস্তুৱে কেছৰ ইম্পেক্ট হৈ আছে। সেই ট্ৰেনজেকশ্যনটো ৰেকৰ্ড কৰা, অনলি ডেট ট্ৰেনজেকশ্যন যদি আমি অনলি ডেট ট্ৰেনজেকশ্যন ৰেকৰ্ড কৰোঁ, সেইটোক কয় কেছ বেচিছ অফ একাউণ্টিং, ঠিক আছে। নেক্সট হ'ল মাৰ্চেণ্টাইল অৰ একুৰেল বেচিছ অফ একাউণ্টিং, ডাবল এণ্ট্ৰি ছিষ্টেম বুলিও কোৱা হয়। মানে মাৰ্চেণ্টাইল অৰ একুৰেল ছিষ্টেম অফ একাউণ্টিং, যোনটোৱে কোনে আমাক এই ছিষ্টেমটো একাউণ্টছ ৰাখিব দিয়ে, ছেকশ্যন 128 অফ কোম্পানীজ এক্ট, ডাবল এণ্ট্ৰি ছিষ্টেম, একুৰেল বেচিছ অফ একাউণ্টিং। একুৰেল বেচিছ অফ একাউণ্টিং, আচ্ছা, কেছ বেচিছত আৰু এটা মই কওঁ, কেছ বেচিছততো অনলি কেছ ইম্পেক্ট হয়, আৰু লগতে আৰু এটা বস্তু হয় যে ট্ৰেনজেকশ্যন এটা ৰেকৰ্ড তেতিয়াই হ'ব যেতিয়া ট্ৰেনজেকশ্যনৰ কেছটো আহিব বা কেছটো যাব। ফৰ এক্সাম্পল, মই আজি কি কৰিলোঁ, ছাপ'জ মই চেলাৰ, মোৰ মোবাইলৰ শ্বপ আছে, মই মিষ্টাৰ এক্সক এটা মোবাইল বেচি দিছোঁ, ঠিক আছে। কিন্তু পইচাটো তেওঁ আজি মোক দিয়া নাই, মিষ্টাৰ এক্সে আজিৰ পৰা 3 দিন পিছত দিব। তো 3 দিন পিছত যেতিয়া দিব, সেইদিনাহে মই ট্ৰেনজেকশ্যনটো ৰেকৰ্ড কৰিম যে মোৰ তাত কেছ আহিছে আৰু লগতে মোৰ হাতৰ পৰা এটা ষ্টক ওলাই গুচি গৈছে, ঠিক আছে। সেইটোক হয় কেছ বেচিছ অফ একাউণ্টিং, ঠিক আছে। কিন্তু একুৰেল বেচিছ অফ একাউণ্টিঙত আমি কি কৰিম, আজি মই বস্তু বেচিছোঁ মিষ্টাৰ এক্সক, কিন্তু মই ৰেকৰ্ডটো আজিয়ে কৰিম। মই পইচা নাপালেও কি কৰিম, আজি কৰিম। আচ্ছা, এতিয়া পইচা নাপালে আজি কেনেকৈ কৰিম, যোনদিনা পইচা পাইছিলোঁ সেইদিনাটো মই ৰেকৰ্ড কৰিছিলোঁ যে পইচা পাইছোঁ আৰু মোৰ ষ্টকৰ পৰা ওলাই গৈছে, ঠিক আছে। সেইটো মই ট্ৰেনজেকশ্যন ৰেকৰ্ড কৰিছিলোঁ, কিন্তু আজিতো মই পইচা পোৱা নাই। চ' আজি কেনেকৈ ৰেকৰ্ড কৰিম, মই এনেকৈ ৰেকৰ্ড কৰিম যে মোৰ পইচা পাবলগীয়া আছে আৰু মোৰ হাতৰ পৰা ওলাই গৈছে, ঠিক আছে। এটা কৰিছিলোঁ কেছ বেচিছত, কি কৰিছিলোঁ, পইচা আহিছে আৰু হাতৰ পৰা কেছ ওলাই গৈছে, কিন্তু সেইটো ইমিডিয়েট হোৱা নাই। যোনদিনা মই পইচা পাইছোঁ সেইদিনাহে ৰেকৰ্ড হৈছে, ঠিক আছে। আৰু লগতে একুৰেল বেচিছত আমি কি কৰিলোঁ, আমি আজি পইচা পোৱা নাই, আজি বিক্ৰী কৰিছোঁ, কিন্তু আমি ৰেকৰ্ড আজি কৰিম। কেনেকৈ কৰিম, মোৰ পইচা পাবলগীয়া আছে আৰু সেইটোত কি কৰিছিলোঁ, পইচা পাইছোঁ, ইমিডিয়েট পইচা পাবলগীয়া আছে আৰু মোৰ হাতৰ পৰা কি ওলাই গৈছে, এটা মোবাইল ওলাই গৈছে মোৰ ষ্টকৰ পৰা। চ' ডেট ছিষ্টেম ইজ কল্ড একুৰেল বেচিছ। চ' একুৰেল বেচিছত কি হয় জেনেৰেলি, ইয়াত মই চাম মাৰ্চেণ্টাইল একাউণ্টিং মাৰ্চেণ্টাইল বেচিছ হয় একুৰেল বেচিছ বুলি কয়। ইনকাম এট দ্য টাইম অফ ৰেভিনিউ ইজ আৰ্নড এণ্ড ৰেকৰ্ড এক্সপেন্স হুইল লায়াবিলিটিজ আৰ ইনকাৰ্ড ৰিগাৰ্ডলেছ কেছ ইজ ৰিচিভড অৰ পেইড। কেছ পাইছোঁ নে নাই সেইটো মেটাৰ নকৰে, যেতিয়াই ট্ৰেনজেকশ্যনটো হ'ব তেতিয়াহে আমি ট্ৰেনজেকশ্যনটো কি কৰিম, ইমিডিয়েট ৰেকৰ্ড কৰিম। কিন্তু কেছ বেচিছত আমি কি কৰিম, যেতিয়া ট্ৰেনজেকশ্যনটোৰ এগেইনষ্টত আমি পইচাটো পাম বা পইচা কিবা এটা দিম, সেই সময়টোতহে আমি ট্ৰেনজেকশ্যনটো ৰেকৰ্ড কৰিম। সেইটো কেছ বেচিছ বুলি কোৱা হয়, ঠিক আছে। তো একুৰেল বেচিছত কি হয়, কেছ পাইছোঁ আৰু পোৱা নাই সেইটো মেটাৰ নকৰে, আমি ট্ৰেনজেকশ্যনটো ৰেকৰ্ড কৰি দিম। বাট কেছ বেচিছত কি কৰিম, যে পইচা পাইছোঁ তেতিয়াহে ট্ৰেনজেকশ্যনটো ৰেকৰ্ড কৰিম, বা পইচা কিবা দিছোঁ তেতিয়াহে ট্ৰেনজেকশ্যনটো আমি ৰেকৰ্ড কৰিম, ঠিক আছে। এইটো হ'ল কেছ বেচিছ আৰু মাৰ্চেণ্টাইল বেচিছৰ বা একুৰেল বেচিছৰ ডিফাৰেঞ্চ। আৰু ডাবল এণ্ট্ৰি ছিষ্টেমৰ ফেমাছ ফৰ্মুলাটো কি, এছেট ইজ ইকুৱেল টু ইকুইটি প্লাছ লাইবিলিটি অৰ কেপিটেল, ঠিক আছে। গুড, এইটো হ'ল ছিষ্টেম। ইয়াৰ পৰা কুৱেশ্যন মই ফিল কৰোঁ এটা কুৱেশ্যন আহিব ইয়াৰ পৰা, এটা দুটা কুৱেশ্যন ইয়াৰ পৰা আহিব। চ' এই এৰিয়াটো অলপ ভালকৈ চাব লাগিব, ঠিক আছে। নেক্সট হ'ল ব্ৰাঞ্চেছ অফ একাউণ্টিং, মষ্ট ইম্পৰ্টেণ্ট। ব্ৰাঞ্চেছ অফ একাউণ্টিং জেনেৰেলি টু ব্ৰাঞ্চেছ অফ একাউণ্টিং হয়, কিন্তু মই ইয়াত 3 দিছোঁ, দুটা হয়। আজিকালি কষ্ট এণ্ড মেনেজমেণ্টটো একেলগত হৈ গ'ল, চ' কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টিং একেলগত হয়। আৰু এটা হ'ল ফাইনেন্সিয়েল একাউণ্টিং, যোনটো আমি এতিয়া পঢ়ি আছোঁ, ফাইনেন্সিয়েল একাউণ্টিং, ঠিক আছে। ফাইনেন্সিয়েল একাউণ্টিঙত কোনে ৰেগুলেট কৰে, ফাইনেন্সিয়েল একাউণ্টিঙৰ ৰেগুলেশ্যন কোনে কৰে, ৰেগুলেশ্যন কৰে ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফ ইণ্ডিয়া। আৰু কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টিঙৰ ৰেগুলেশ্যন কোনে কৰে, ইনষ্টিটিউট অফ কষ্ট এণ্ড মেনেজমেণ্ট ইনষ্টিটিউট অফ কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টেণ্টছ অফ ইণ্ডিয়া, ঠিক আছে। আচ্ছা,
ইয়াত কিছুমান এডভান্টেজ ডিসএডভান্টেজ লিখা আছে কেতিয়াবা আহে এক্সামত যে আচ্ছা কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টিঙৰ মেইনলি দুটা কাম থাকে কষ্ট একাউণ্টিঙৰ কাম থাকে কষ্ট এছাৰ্টেইন কৰা কিবা এটা প্ৰডাক্টৰ ছাপ'জ মই এটা পেন বনাইছোঁ পেনৰ কষ্টটো এছাৰ্টেইন কেনেকৈ হয় মেনেজমেণ্ট একাউণ্টিঙৰ কাম কি থাকে যে এটা ডিচিশ্যন ল'বলৈ মেনেজমেণ্টক কেনেকৈ হেল্প কৰিব ফাইনেন্সিয়েল একাউণ্টিঙৰ কাম কি থাকে যে মই ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনছ যিবিলাক হৈছে সেইবিলাক বুকছত কেনেকৈ ৰেকৰ্ড কৰিম আৰু তাৰ পৰা ৰিপৰ্টছ কেনেকৈ জেনেৰেট কৰিম তো এইটো মেইন ইম্পেক্ট থাকে ফাইনেন্সিয়েল একাউণ্টিং ঠিক আছে তো তিনিটা বেলেগ বেলেগ হ'ল কষ্টৰ কাম হ'ল কষ্ট ডিটাৰমাইন কৰা মেনেজমেণ্টৰ কাম হ'ল মেনেজমেণ্ট একাউণ্টিং ৰিপৰ্টছ বনোৱা যাতে মেনেজমেণ্টে ৰিপৰ্টৰ বেচিছত ডিচিশ্যন ল'ব পাৰে ঠিক আছে আৰু ফাইনেন্সিয়েল একাউণ্টিঙৰ কাম হ'ল ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনছ ৰেকৰ্ড কৰা আৰু তাৰ পৰা ৰিপৰ্টছ জেনেৰেট কৰা ঠিক আছে এই তিনিটা আৰু ৰেগুলেশ্যন কোনে কোনে কৰে এটা ICAI ফাইনেন্সিয়েল একাউণ্টিং আৰু মেনেজমেণ্ট এণ্ড কষ্ট একাউণ্টিংটো কোনে কৰে ইনষ্টিটিউট অফ কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টেণ্ট অফ ইণ্ডিয়া আজিকালি ইনষ্টিটিউট অফ কষ্ট একাউণ্টিং অফ ইণ্ডিয়া বুলিও কয় চাগে ICAI কয় চিমিলাৰলি ঠিক আছে নেক্সট হ'ল বিজনেছ ট্ৰেনজেকশ্যনছ মানে কি বিজনেছ ট্ৰেনজেকশ্যনছ মানে চিম্পল বিজনেছ ট্ৰেনজেকশ্যনছ মানে এনেকুৱা এটা মই ট্ৰেনজেকশ্যন পঢ়িছিলোঁ ট্ৰেনজেকশ্যন চিম্পল ৱৰ্ডত মানে এগ্ৰিমেণ্ট বিটুইন বায়াৰ এণ্ড সেলাৰ হুইচ ইনভলভ এ মানিটাৰী এলিমেণ্ট ঠিক আছে যেতিয়া মানিটাৰী এলিমেণ্ট হয় মানিটাৰী ইনভলভমেণ্ট থাকে মানিটাৰী ইনভলভমেণ্ট নাথাকিলে তাক কি বুলি কয় বাৰ্টাৰ বুলি কোৱা হয় ঠিক আছে সোৰ্চেছ অফ ট্ৰেনজেকশ্যনছ কি এই কুৱেশ্যনটো আহিব পাৰে ইনভইচ এণ্ড ভাউচাৰ্ছ পে'ৰল ষ্টেটমেণ্টছ বেংক ষ্টেটমেণ্টছ এগ্ৰিমেণ্টছ এইবিলাক হ'ল সোৰ্চেছ অফ একাউণ্টিং ট্ৰেনজেকশ্যনছ ঠিক আছে sources of accounting transactions ঠিক আছে the following are the typical accounting transaction typical accounting মানে general accounting transactions কি কি এটা বিজনেছত ঠিক আছে হৈ থাকে যেটো ৰেগুলাৰ ডে টু ডে accounting transactions কি সেল কৰা বাই কৰা মানে বেচা কিনা বড় কৰা বেংকৰ পৰা লোন লোৱা বা বেলেগৰ পৰা লোন লোৱা সম্পত্তি কিনা টকা ইনভেষ্ট কৰা খৰচা কৰা খৰচা মানে মোবাইলৰ বিল দিছে অফিচৰ ইণ্টাৰনেটৰ বিল দিছে খৰচা কৰা চ' এইবিলাক টিপিকেল একাউণ্টিং ট্ৰেনজেকশ্যনছ ঠিক আছে তো কুৱেশ্যন আহিব পাৰে হুইচ অফ দ্য ফলোয়িং ইজ নট এন একাউণ্টিং ট্ৰেনজেকশ্যন ঠিক আছে নাম্বাৰ ওৱান বাইং এ প্ৰডাক্ট নাম্বাৰ 2 চেলিং এ প্ৰডাক্ট নাম্বাৰ 3 borrowing money from lender number 4 loss of stock by fire which of the following is not a transaction that is loss of stock by fire because eto eta eneka event junto e business ok impact kore kintu eto transaction no ঠিক আছে so eneka type of question ahe so you should know je এতিয়া আপুনি গম পায় যে ট্ৰেনজেকশ্যনছ এণ্ড ইভেণ্টছৰ মাজত ডিফাৰেঞ্চ কি ট্ৰেনজেকশ্যনছ মানে বায়াৰ এণ্ড সেলাৰৰ এগ্ৰিমেণ্ট আৰু তাত মানিটাৰী টাৰ্ম ইনভলভ থাকিব আৰু 2 নম্বৰ হ'ল ইভেণ্ট মানে কি এটা এনেকা ঘটনা যোনে কাক ইম্পেক্ট কৰিছে বিজনেছক ইম্পেক্ট কৰে ইভেন তো দেৰ ইজ নো মানিটাৰী ট্ৰেনজেকশ্যন অৰ নো মানিটাৰী এমাউণ্ট ইনভলভ বিটুইন বায়াৰ এণ্ড সেলাৰ ঠিক আছে আচ্ছা টাইপছ অফ ট্ৰেনজেকশ্যনছ এনেকা টাইপৰ যে কিমান টাইপৰ ট্ৰেনজেকশ্যন থাকে এটা থাকিব বোলে ক্ৰেডিট ট্ৰেনজেকশ্যন ক্ৰেডিট মানে মই বাকীত বেচিছোঁ বাকীত কিনিছোঁ ক্ৰেডিট ট্ৰেনজেকশ্যন দেট ইজ কল ঠিক আছে এটা হ'ল কেছ ট্ৰেনজেকশ্যন থাকিব পাৰে কেছ মানে অনলি কেছৰ এগেইনষ্টত বেচিছোঁ বা কিনিছোঁ ঠিক আছে দোকানত লিখা থাকে বাকী বিচাৰি লাজ নিদিব চ' দেট ইজ কল ক্ৰেডিট ট্ৰেনজেকশ্যন নেক্সট হ'ল নন কেছ ট্ৰেনজেকশ্যন মই কোনো কেছ ইনভলভে নাই ঠিক আছে ক্ৰেডিট হ'লে কেছ ইনভলভ আছে কেছ আমি পিছত পাম কেছ হ'লেতো কেছ ইমিডিয়েট পাম কিন্তু নন কেছত কোনো কেছেই ইনভলভ নাথাকে মই ছাপ'জ মই এটা চেমচাঙৰ মোবাইল দিছোঁ কাৰোক লগতে মই কি তাৰ পৰা কি লৈ লৈছোঁ Xiaomi মোবাইল লৈ লৈছোঁ চ' মোবাইল মই এক্সচেঞ্জ কৰি লৈছোঁ ঠিক আছে চ' দেট ইজ কল বাৰ্টাৰ ট্ৰেনজেকশ্যন ঠিক আছে নেক্সট হ'ল প্ৰিপেড ট্ৰেনজেকশ্যন এটা হয় পোষ্টপেড ট্ৰেনজেকশ্যন এটা হয় প্ৰিপেড ট্ৰেনজেকশ্যন কাক কয় যোনটো আমি এডভান্সত দি দিওঁ ছাপ'জ আপুনি অফিচৰ পৰা চেলাৰী এডভান্সত লৈ লৈছে চ' দেট ইজ কল প্ৰিপেড ট্ৰেনজেকশ্যন ঠিক আছে পোষ্টপেড ট্ৰেনজেকশ্যন কাক কয় যোনটো খৰচা আমি ঘটনাটো হোৱাৰ পিছত আমি ইনকাৰ কৰোঁ ছাপ'জ আমি কাম কৰি পেলাইছে তাৰপিছত চেলাৰী দিছোঁ নেক্সট মাহত চ' দেট ইজ কল পোষ্টপেড ট্ৰেনজেকশ্যন আৰু প্ৰিপেড মানে এতিয়ালৈকে কাম কৰাই নাই মই এডভান্সত চেলাৰী দি দিছোঁ দেট ইজ কল প্ৰিপেড ট্ৰেনজেকশ্যন ঠিক আছে এডভান্সত পইচা দিয়াটো প্ৰিপেড ট্ৰেনজেকশ্যন বুলি নেক্সট হ'ল আৰু কিছুমান আছে অন দ্য বেচিছ অফ নেচাৰ এইটো ইম্পৰ্টেণ্ট এটা হ'ল আপোনাৰ কেপিটেল ৰিচিপ্ট ঠিক আছে কেপিটেল ৰিচিপ্ট কাক কয় ছাপ'জ
ট্ৰেনজেকশ্যন কেপিটেল ট্ৰেনজেকশ্যন আৰু নন কেপিটেল ৰেভিনিউ ট্ৰেনজেকশ্যন কাক কয় যোনটো আমি বিজনেছৰ ডে টু ডে ট্ৰেনজেকশ্যনৰ পৰা যি বিজনেছৰ ডে টু ডে এক্টিভিটিৰ যিটো ট্ৰেনজেকশ্যন থাকে তাক কি বুলি কোৱা হয় ৰেভিনিউ ট্ৰেনজেকশ্যন বুলি কোৱা হয় ফৰ এক্সাম্পল মই মোবাইলৰ দোকান আছে মই মোবাইল কিনা বেচা কৰি থাকোঁ গট ইট চ' এই মোবাইলৰ কিনা বেচাটো ডেইলি হ'ব ফ্ৰিকুৱেণ্ট হ'ব সদায় হৈ থাকিব চ' দেট ইজ কল্ড ৰেভিনিউ ট্ৰেনজেকশ্যন অল দিছ ট্ৰেনজেকশ্যনছ আৰ কল্ড ৰেভিনিউ ট্ৰেনজেকশ্যন ঠিক আছে গট ইট এতিয়া মই মোবাইল কিনা বেচা কৰি আছোঁ কিন্তু দোকানত কি হৈছে মোৰ এটা ফাৰ্নিচাৰ বেয়া হৈ গৈছে মই ফাৰ্নিচাৰটো বেচি দিছোঁ ঠিক আছে দেট ইজ অলছ' এ ট্ৰেনজেকশ্যন বিকজ কাৰোৰ লগত আমি মানিটাৰী ডিলিংছ কৰিছোঁ বাট দেট ইজ কল্ড কেপিটেল ট্ৰেনজেকশ্যন কাৰণ এইটো এবাৰ হৈছে আৰু আমাৰ এইটো সম্পত্তি আছিল সেই সম্পত্তিত কি কৰি আছে এফেক্ট কৰি আছে চ' দেট ইজ কল্ড কেপিটেল ট্ৰেনজেকশ্যন ঠিক আছে চ' ইয়াত ৰেভিনিউ ট্ৰেনজেকশ্যন আৰ অবটেইনড ইন কোৰ্চ অফ নৰ্মেল বিজনেছ এক্টিভিটিজ যিটো নৰ্মেল বিজনেছ এক্টিভিটি যেনেকৈ মোবাইলৰ কিনা বেচা কৰি থকা নৰ্মেল বিজনেছ এক্টিভিটি তাক কি বুলি কোৱা হয় ৰেভিনিউ ৰিচিভ বা ৰেভিনিউ ট্ৰেনজেকশ্যন বুলি কোৱা হয় ঠিক আছে কেপিটেল ট্ৰেনজেকশ্যন হুইচ আৰ নট ৰেভিনিউ ইন নেচাৰ যিটো ৰেভিনিউ নহয় তাৰমানে এবাৰ হৈছে নন ৰেকাৰিং মানে এবাৰ হৈছে মাজতে এবাৰ হ'ব মোবাইলটো বেয়া হৈ গৈছে বেছি দিলোঁ কম টকাত অলপ কৰি বেছি দিলোঁ দোকানৰ মোবাইল এটা আছে মই পাৰ্চনেল ইউজ কৰা মোবাইল আছে যোনটো মই দোকানত মোক টেলিফোনৰ কাৰণে হেল্প কৰিছিল সেই মোবাইলটো অলপ বেয়া হৈছে মই বেছি দিলোঁ চ' দেট ইজ কল্ড কেপিটেল ৰিচিপ্ট তেনেকুৱা কেপিটেল এক্সপেণ্ডিচাৰো হ'ব পাৰে ঠিক আছে নেক্সট হ'ল ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ এই বস্তুটো ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ মানে এনেকুৱা এক্সপেণ্ডিচাৰ যোনটো মই অলপ বুজাই দিওঁ যোনটো আমি ইনকাৰ কৰিম আজি কিন্তু বেনিফিট দিব ফিউচাৰলৈকে ঠিক আছে তাক কয় ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ আজি আমি ৰেভিনিউ এক্সপেণ্ডিচাৰ হয় ইয়াত এটা ভাল এক্সাম্পল আছে এডভাৰটাইজমেণ্ট মই কিয় কৈ আছোঁ যদি আমি ছাপ'জ চেমচাঙে এডভাৰটাইজ কৰিছে ঠিক আছে অমিতাভ বচ্চনক লৈছে বা শ্বাহৰুখ খানক লৈছে চেমচাঙে এডভাৰটাইজ কৰিছে ঠিক আছে চ' চেমচাঙে এডভাৰটাইজ কৰিছে সেই এডভাৰটাইজটো আল্টিমেটলি কি কৰিব চেমচাঙক মোবাইল চেল কৰাৰ কাৰণে হেল্প কৰিব ঠিক আছে যিটো চেমচাঙৰ মেইন বিজনেছ কিহৰ মোবাইলৰ চ' চেমচাঙক মোবাইল হেল্প কৰাৰ কাৰণে সেই এডভাৰটাইজমেণ্টটোৱে হেল্প কৰিব আৰু আজি নকৰে যেতিয়ালৈকে এডভাৰটাইজটো ৰান কৰি থাকিব তেতিয়ালৈকে কৰিব ফিউচাৰতো কৰিব চ' আজি এডভাৰটাইজটো কৰিছে কিন্তু কৰি থাকিব ফিউচাৰলৈকে যেতিয়ালৈকে এডভাৰটাইজটো ৰান কৰিব চ' দেট ইজ কল্ড ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ এই পৰ্চনটোৰ ওপৰত কুৱেশ্যন আহে যে ডেফাৰ্ড হুইচ অফ দ্য ফলোয়িং ইজ এ ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ চেলাৰী এডভাৰটাইজমেণ্ট টেলিফোন এক্সপেঞ্চ ইণ্টাৰনেট এক্সপেঞ্চ এনেকৈ চ' এডভাৰটাইজমেণ্ট এটা এনেকুৱা যোনটো কি হয় ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰত হয় আৰু ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ মানে কি যোনটো এক্সপেণ্ডিচাৰ আমি আজি কৰিছোঁ আৰু ফিউচাৰতো আমাক বিক্ৰী কৰাৰ কাৰণে সেইটোৱে হেল্প কৰিব বা ৰেভিনিউ ইনকাম কৰাৰ কাৰণে হেল্প কৰিব ৰেভিনিউ কাক বুলি কয় যোনটো আমাৰ ডে টু ডে ট্ৰেনজেকশ্যনৰ পৰা আহে ডে টু ডে বিজনেছ ট্ৰেনজেকশ্যনৰ পৰা আহে তাক ৰেভিনিউ বুলি কোৱা হয় ঠিক আছে হুইচ ইজ ৰেকাৰিং হৈ থাকিব ডেইলি বাট যদি আমি এবাৰ এটা কিবা পাইছোঁ সম্পত্তি বিক্ৰী কৰি বা কিবা কৰি সেইটোক আমি কি বুলি ক'ম কেপিটেল ট্ৰেনজেকশ্যন বুলি ক'ম ঠিক আছে চ' অল দিছ আৰ দ্য ট্ৰেনজেকশ্যনছ এণ্ড টাইপ অফ ট্ৰেনজেকশ্যনছ ত' টাইপ অফ ট্ৰেনজেকশ্যনছত কি পঢ়িলোঁ ক্ৰেডিট ট্ৰেনজেকশ্যন মানে বাকী কেছ ট্ৰেনজেকশ্যন মানে কেছ ইমিডিয়েট পাই যাম আৰু নন কেছ মানে কোনো কেছ ইনভলভমেণ্টে নাথাকে ঠিক আছে নেক্সট হ'ল পোষ্টপেড ট্ৰেনজেকশ্যন প্ৰিপেড ট্ৰেনজেকশ্যন পোষ্টপেড মানে কামটো হোৱাৰ পিছত যদি কিবা ট্ৰেনজেকশ্যন কৰিছোঁ তাক পোষ্টপেড বুলি কয় কামটো কৰাৰ আগতে যদি কিবা পইচা খৰচা কৰি দিছোঁ সেই কামটোৰ কাৰণে ছাপ'জ মই ছাৰ্ভিচ এতিয়ালৈকে লোৱাই নাই এমপ্লয়ীৰ পৰা কিন্তু এমপ্লয়ীক চেলাৰী দি দিছোঁ এডভান্সত চ' দেট ইজ কল্ড প্ৰিপেড মানে ট্ৰেনজেকশ্যন ঠিক আছে আৰু এটা পোষ্টপেড ট্ৰেনজেকশ্যন নেক্সট হ'ল ৰেভিনিউ ট্ৰেনজেকশ্যন মানে যোনটো আমাক চেলক ইম্পেক্ট কৰে ডে টু ডে বিজনেছ ট্ৰেনজেকশ্যনছক ইম্পেক্ট কৰে তাক আমি কি বুলি কওঁ ৰেভিনিউ ট্ৰেনজেকশ্যন বুলি কওঁ আৰু ডে টু ডে বিজনেছ ট্ৰেনজেকশ্যনছক ইম্পেক্ট নকৰে এবাৰ দুবাৰে কৰে মাজতে নন ৰেকাৰিং ইন নেচাৰ দেট ইজ ৰেকাৰিং ইন নেচাৰ ৰেভিনিউটো যোনটো নন ৰেকাৰিং ইন নেচাৰ আৰু আমাক সম্পত্তিক এফেক্ট কৰে ডে টু ডে ট্ৰেনজেকশ্যনক এফেক্ট নকৰে চ' দেট ইজ কল্ড কেপিটেল ট্ৰেনজেকশ্যন ঠিক আছে ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ বুলি এটা আছে যোনটো এক্সপেণ্ডিচাৰ আমি আগত কৰিছোঁ কিন্তু ইয়াৰ বেনিফিটটো আমি ফিউচাৰতো পাম ঠিক আছে তো দেট ইজ কল্ড ডেফাৰ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ এক্সাম্পল হ'ল এডভাৰটাইজমেণ্ট what is advertisement so all this are the topics of the chapter 2 that is introduction to final accounting and bookkeeping
ফাইনেন্সিয়েল একাউণ্টিং এণ্ড বুক কিপিং ইয়াৰ যোনটো কুৱেশ্যন এনচাৰ আছে আমি নেক্সট ভিডিঅ'ত চাম যে কি কি কুৱেশ্যন মই কালেক্ট কৰিব পাৰোঁ ইমানখিনিয়ে আছিল ভিডিঅ'টো লাইক কৰি দিব ভাল লাগিলে শ্বেয়াৰ কৰিব যাতে মেক্সিমামে ইয়াৰ বেনিফিটটো ল'ব পাৰে চ' আজিলৈকে ইমানটোৱে থেংক ইউ